আজি আকৌ এটা মেকআপৰ টিউটৰিয়েল লৈ আহিছোঁ আপোনালোকক আজি A to Z মই দেখাম যে মই মেকআপ কেনেকৈ কৰোঁ হেয়াৰ কেনেকৈ কৰোঁ আৰু শাড়ী ড্ৰপিং কেনেকৈ কৰোঁ আপোনালোকে দেখা পাব আৰু একদম মানে অলপমান অল টাইপ ফেশ্বন টাইপ মই আজি এটা শ্বুট কৰিম বুলি ভাবিছোঁ ফটোগ্ৰাফী নয়ন হুছেইনে কৰিব আৰু মডেল হ'ব সাইবা মাহাতো চ' আপোনালোকে প্লিজ চাই কিনে মোক প্লিজ কমেণ্টত জনাব যে কেনেকুৱা হৈছে মেকআপটো মইতো নাজানো চ' আপোনালোকে প্লিজ মোক